দলৰ নেতাৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ অশোক শৰ্মাৰ। নলবাৰীৰ প্ৰাক্তন বিধায়ক তথা জ্যেষ্ঠ বিজেপি নেতা অশোক শৰ্মা দেওবাৰে ৰেলত উঠি বঙাইগাঁৱলৈ গৈ ফণীভূষণ চৌধুৰীৰ সাক্ষাৎ নোপোৱাত ক্ষোভ উজাৰিলে বিজেপিৰ প্ৰাক্তন বিধায়কজনে। পিছত খং ৰাগ হৈ সেই ক্ষোভ বহিঃপ্ৰকাশ ঘটিল। অশোক শৰ্মাৰ দাবী, বিজেপিৰ এক প্ৰক্ৰিয়াৰ বাবে ফণীভূষণে তেওঁক সাক্ষাৎ দিয়া নাই। ফণীভূষণৰ ঘৰৰ আগফালে ৰৈ থাকিল অশোক শৰ্মা। সাক্ষাৎ নিদিয়াকৈ পিছ দুৱাৰেদি ওলাই গ'ল মিত্ৰজোঁটৰ প্ৰাৰ্থীজন। মই এতিয়ালৈ লগ পোৱা নাই। আচলতে লগ পোৱাৰ কাৰণে যিখিনি যোগাযোগ হ'ব লাগিছিল সেইখিনি তেখেতো ৰাতিপুৱাই ওলালে আৰু আমি গেটত ৰৈ থাকিলোঁ। তেখেত বেলেগ এটা ফালেৰে গুচি গৈ আজি অগপ দলৰ এটা ৰেলী আছে আৰু সেই ৰেলীত তেখেতে মাত লগাই সৰভোগলৈ যোৱা বুলি কৈছে। এটা বজাত মই আহিম বুলি কৈছে। ফণীভূষণ চৌধুৰীৰ হেনো অতি প্ৰিয় ব্যক্তি অশোক শৰ্মা, সেয়ে বৰপেটাত প্ৰচাৰ চলোৱাৰ তীব্ৰ বাসনা আছিল অশোক শৰ্মাৰ। কিন্তু দলে নিবিচৰা বাবে তেওঁ প্ৰচাৰলৈ নাহিল। বৰপেটাতো লগাৰ তীব্ৰ বাসনা আছিল কিন্তু কোনো এখন মিটিঙতে যিহেতু বিচৰা নাই মই অহা নহ'ল। আৰু সেইকাৰণে আমাৰ অসমীয়া দেখাৰ কথা আছে, মাতিলে ৰণলৈ যাবা, নামাতিলে ভজলৈ নাযাবা। গতিকে যিহেতু মোক বিচৰা নাই মই সেইকাৰণে ইয়াত কোনো ধৰণৰ নিৰ্বাচনী প্ৰচাৰ কাৰ্যত থকা নাই। বিস্ফোৰক অশোক শৰ্মা, তেওঁৰ অভিযোগ বিজেপিৰ আগৰ দৰে অৱস্থান নাই, মাথো হিতাধিকাৰীক লৈ নিৰ্বাচনত জয়ী হ'ব খুজিছে। লাখপতি বাইদেউ আঁচনিক লৈও সন্দেহ বিজেপি নেতাজনৰ। এতিয়াতো আৰু আগৰ দৰে বিজেপিৰ অৱস্থা নাই, কাৰণ এতিয়া আমাৰ নেতৃত্বৰ হিতাধিকাৰীয়ে ৰণ জিকিব বুলি ভাবিয়ে আমাৰ দৰে কাৰ্যকৰ্তাসকলক মানে এলাগী কৰা আমি অনুভৱ কৰিছোঁ। আৰু যিহেতু এতিয়া হিতাধিকাৰীয়ে নিৰ্বাচন জিকাৰ পৰিকল্পনা কৰিছে আৰু হিতাধিকাৰীয়েও ভাবিছে, এতিয়া লাখপতিৰ কথা, 1 লাখ মহিলাক লাখপতি বনোৱা হ'ল কিন্তু আমাৰ ইয়াতো তেনেকুৱা হোৱা নাই। আগষ্টত পইচা দিম বুলি কৈছে। আগতে চৰকাৰ নাথাকিলেও বিজেপিৰ নীতি আদৰ্শ আছিল, কিন্তু এতিয়া চৰকাৰ থাকিলেও বিজেপিৰ নাই নীতি আদৰ্শ। বিজেপিৰ এতিয়াৰ নেতাই ভোটাৰক প্ৰলোভন দিয়ে। আমাৰ দিনত বিজেপিয়ে সদায় প্ৰলোভনৰ বিৰোধিতা কৰিছিল। অৰ্থাৎ বিজেপিৰ যিটো নীতি আছিল, আমি বিজেপিয়ে প্ৰলোভন নিদিওঁ, কিন্তু এতিয়া প্ৰলোভনৰ পয়োভৰ চলিছে। আমি এইবিলাকৰ বিৰোধিতা কৰিয়ে 15 চনৰ পৰা সংগঠন শক্তিশালী কৰি হল্লত পৰিৱৰ্তন কৰিছে, ইয়াৰ প্ৰলোভনৰ বিৰোধিতা কৰি। কিন্তু এতিয়া আমাৰ দলতে প্ৰলোভন হৈছে আৰু মানুহে এইটো বিশ্বাস কৰিছে, গতিকে তেনেকুৱা ক্ষেত্ৰত আমি মিছাটো কথা ক'ব নোৱাৰোঁ। বিজেপিৰ এটা লবিয়ে ষড়যন্ত্ৰ কৰি তেওঁৰ ৰাজনৈতিক যাত্ৰাত গতিৰোধক অনা বুলিও অভিযোগ জ্যেষ্ঠ বিজেপি নেতাজনৰ। আমি এইটো 5 বছৰৰ কাৰণে নিৰ্বাচিত হৈ আহোঁ কিন্তু এটা ষড়যন্ত্ৰৰ অংশ হিচাপে মোক তাৰ পৰা বাহিৰ কৰিলে, কিন্তু হ'লেও আমি বিজেপিত আছোঁ বা লোকসভা বৰপেটা লোকসভাত ময়ো বিচাৰিছিলোঁ, নিদিলে, এইটো মিত্ৰজোঁটক দিলে। আমি কৈছিলোঁ বেলেগ এটাত দিয়ক য'ত তেওঁলোকৰ বেছি হেৰি শক্তিশালী হৈ আছে, কিন্তু আমাৰ নেতৃত্বে সেই কথাটো নুশুনিলে, নুশুনি এইটো এজিপিকে দিলে। দ্বিতীয় পৰ্যায়ৰ ভোটৰ দিনাই মুখ্যমন্ত্ৰীকে ধৰি বৰ্তমানৰ নেতৃত্বৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ উত্থাপন কৰিছিল নগাঁৱৰ প্ৰাক্তন সাংসদ ৰাজেন গোহাঁই। এইবাৰ তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ দুদিন পূৰ্বে একে অভিযোগ লৈ সৰব হৈ পৰা দেখা গ'ল দলটোৰ আন এজন জ্যেষ্ঠ নেতা অশোক শৰ্মাক। বঙাইগাঁৱৰ পৰা ধীৰাজ চক্ৰৱৰ্তী, DY 365।